হাই ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই, মোৰো ভাল। মই আজি বহুত দিনৰ পাছত আপোনালোকৰ আগত এটা ৰেচিপি ভিডিঅ' লৈ আনিছোঁ। আজি মই আপোনালোকক বনাই দেখাম গাহৰি মাংস। গাহৰি মাংস সকলোৰে প্ৰিয় হয়, মই গাহৰি মাংস খাই বহুত ভাল পাওঁ, সেইবাবে ভাবিলোঁ যে আপোনালোকৰ লগত এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। মই গাহৰি মাংস আজি তেল নিদিয়াকৈ কেনেকৈ আপোনালোকক বনাই দেখাম, তেনেহ'লে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই যাব। আৰু মই প্ৰথমতে গাহৰি মাংসখিনি এনেকৈ বইল কৰি লৈছোঁ। মোৰ মাংসখিনি বইল কৰা হৈ গৈছে, মই বেছি সময় বইল কৰা নাই। বেছি বইল কৰিলে ইয়াৰ ফেটছটো নাইকিয়া হৈ যাব, সেইকাৰণে মই অলপ সময়ে বইল কৰিলোঁ। মাংসখিনি বইল হৈ গৈছে আৰু এতিয়া মই কেৰাহীখন গৰম হ'লত বইল কৰি লোৱা মাংসকেইডোখৰ ইয়াত দি দিছোঁ। আৰু মই আজি অলপমানো তেল ব্যৱহাৰ নকৰোঁ, আৰু তেল ব্যৱহাৰ নকৰাকৈ মই কেনেকৈ আজি গাহৰি মাংসখিনি টেষ্টিকৈ আপোনালোকক বনাই দেখাওঁ, তেনেহ'লে আপোনালোকে ভিডিঅ'টি এখনকৈ চাই যাব। আৰু তেল নিদিয়াকৈ যদি আপোনালোকে বনাই খাব বিচাৰে তেনেহ'লে মাংসখিনি চাই ল'ব। সকলো গাহৰি মাংস তেল নিদিয়াকৈ বনাই খালে ভাল নালাগে, যিহেতু মাংসখিনি অকণমান তেলযুক্ত হ'ব লাগিব। আৰু এতিয়া মই অলপমান নিমখ দি দিলোঁ, আৰু নিমখটো মই নিজৰ টেষ্ট মতেই দিছোঁ। আৰু নিমখটো বেছিকৈ দিলেও বেয়া হয় আৰু কমকৈ দিলেও বেয়া হয়, সদায় নৰ্মেলত দিয়াই ভাল। আৰু এতিয়া মই অলপমান হালধি গুড়া ব্যৱহাৰ কৰিছোঁ। এতিয়া মই ইয়াত অলপমান ধনিয়া গুড়া ব্যৱহাৰ কৰিছোঁ, পেকেটটোত অলপমান কমকৈ আছিলে সেইকাৰণে অলপ অলপকৈ পৰিছে। আৰু এতিয়া মই ইয়াত দিছোঁ অলপমান জিৰা গুড়া, আৰু এতিয়া মই অলপমান ৰেড চিলি পাউডাৰ দি দিছোঁ। এতিয়া মই ইয়াত অলপমান মিট মচলা দিছোঁ, আৰু মই এইখিনি এতিয়া ভালদৰে লৰাই ঢাকন লগাই সিজাম। আৰু যেতিয়ালৈকে তেলখিনি মাংসৰ পৰা নোলায় তেতিয়ালৈকে ভালকৈ এনেদৰে সিজাব লাগিব। আৰু যদি মই এইখিনি তেল দি বনালোঁ হয় তেতিয়া মই ইয়াত ইমান মচলা ব্যৱহাৰ নকৰিলোঁ হয়, কাৰণ বেছি মচলা দিলে ইমানটা খাই ভাল নালাগে যদি অলৰেডি তেল দি বনাওঁ। আৰু মই ইয়াত তেল ব্যৱহাৰ কৰা নাই কাৰণে মই ইয়াত মচলাখিনি ব্যৱহাৰ কৰিছোঁ। এতিয়া চাওক, মাংসখিনিৰ পৰা অলপ অলপকৈ তেল ওলাইছে, এনেকৈ সিজায়ে থাকিম তেতিয়া তেলবোৰ নিজে নিজে ওলাই থাকিব মাংসখিনিৰ পৰা। এতিয়া মই কাটি লোৱা পিঁয়াজকেইডোখৰ ইয়াত দি দিম, আৰু মই আগতে ব্যৱহাৰ কৰা নাছিলোঁ যিহেতু মই মাংসখিনিত তেল দিয়া নাছিলোঁ। আৰু এতিয়া মাংসখিনিৰ পৰা তেল ওলাইছে যেতিয়া মই পিঁয়াজখিনি ইয়াত দি দিছোঁ। এতিয়া মই অলপ সময় এনেকৈ লৰাই দিছোঁ যাতে পিঁয়াজখিনি ভালকৈ সিজে আৰু মাংসখিনিৰ পৰাও ভালকৈ তেল ওলায়। এতিয়া মই ঢাকনখন লগাই দিছোঁ, আৰু এনেকৈ ঢাকনখন লগাই আৰু অলপমান তেল ওলাব দিছোঁ। এয়া দেখিছেনে, এনেকৈ ঢাকন লগাই সিজাইছোঁ যেতিয়া অলপ অলপকৈ আৰু তেল ওলাইছে মাংসখিনিৰ পৰা। মই এতিয়া এটা সৰু চাইজৰ বিলাহী কাটিছিলোঁ আৰু ইয়াৰ ওপৰত দি দিছোঁ, বেছি টেঙা হ'লে খাই বেয়া লাগিব সেইকাৰণে সৰু চাইজৰ এটা বিলাহীয়ে দিছোঁ। আৰু আপোনালোকে বনাওঁতে এনেকৈ খৰিচা দিও বনাই খাব পাৰে, খৰিচা দিও গাহৰি মাংস খাই ভাল লাগে। আৰু এতিয়া মই খুন্দি লোৱা আদা নহৰুখিনি ইয়াত দি দিছোঁ। মই এতিয়াহে আদা নহৰুখিনি দিছোঁ কাৰণ এইখিনিতো তেল নিদিয়াকৈ বনাইছোঁ, আৰু আগতে দি দিয়া হ'লে আদা নহৰুখিনি তাৰ গোন্ধটো সেই গোন্ধটো নাইকিয়া হ'ল হয়। আৰু এতিয়া দিলে অকণমান গোন্ধটো ভাল লাগিব। আৰু এতিয়া মই আকৌ অকণমান সময় ঢাকন লগাই সিজিব দিম। আৰু এয়া দেখিছেনে, মাংসখিনি অকণমান পমিছে আৰু তাৰ পৰা ভালকৈ তেল ওলাইছে। আৰু এইখিনি মই অকণমান কাঢ়ি বনাম, সেইকাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব।
চাওকচোন মাংসখিনিৰ পৰা তেল ওলাই আছে আৰু এনেকৈ কেতিয়াবা বনাই খাবচোন যোনে গাহৰি মাংস খাই ভাল পায় আৰু এইখিনি যদি মই তেল দি বনোৱা হ'লে আৰু তেল হৈ গ'ল হয় সেইকাৰণে তেল নিদিয়াকৈ বনাইছোঁ আৰু যোনে এনেকৈ বনাই খাইছে তেওঁলোকে নিশ্চয় জানে আৰু যোনসকলে এনেকৈ বনাই খাই পোৱা নাই তেনেহ'লে এবাৰ ট্ৰাই কৰিব আৰু এতিয়া মই এটা মিডিয়াম চাইজৰ আলু কাটি ইয়াৰ ওপৰত দি দিছোঁ যিহেতু আলু নহ'লে মাংসত ভাল নালাগে সেইকাৰণে মই এটা আলু কাটি পিনে ইয়াত দি দিছোঁ আৰু এতিয়া মই দুডখৰ ভোট জলকীয়া ইয়াত দি দিছোঁ আৰু এতিয়া মই এডখৰ নেমু চেপি দিছোঁ এনেকৈ নেমু চেপিও কেতিয়াবা বনাই খাই চাব বহুত টেষ্টি লাগে আৰু মই সেইকাৰণে অকণমান নেমু চেপি দিছোঁ আৰু আপোনালোকে মোৰ আজিৰ ৰেচিপিটো কেনেকুৱা পাইছে চাই প্লিজ কমেণ্টত জনাব আৰু মই এতিয়া অকণমান সময় এনেকৈ লৰাই দিছোঁ আৰু এতিয়া মই ইয়াত পানী দি দিছোঁ যিহেতু মই এইখিনি অকণো গ্ৰেভি বনাম সেইকাৰণে পানী দিছোঁ আদা নহৰু খুন্দাটোত অকণমান আদা নহৰু লাগি আছিলে সেইকাৰণে অলপমান পানী দি ইয়াত দি দিছোঁ যাতে আদা নহৰু যিটো কেঁচা গোন্ধ সেইটো মাংসখিনিত আহিলে ভাল লাগে আৰু সকলো মাংসত ভাল নালাগে বাৰু এনেকৈ যদি গাহৰি বনাওঁ তেতিয়া কেঁচা গোন্ধটো ভাল লাগে সেইকাৰণে মই অলপমান পানী দি যিখিনি লাগি আছিলে দি দিলোঁ আৰু এয়া চাওকচোন হৈছেগৈ আৰু মাংসখিনি এইখিনিতে আপোনালোকক কওঁ যে আপোনালোকে যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু এয়া মোৰ মাংসখিনি ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ এবাৰ বনাই খাই চাবচোন নিশ্চয় ভাল পাব আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আজিলৈ আহোঁ বাই বাই